হাই এভৰিওৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গাইজ। কি খবৰ? আশা কৰিছোঁ সকলোৰে ভাল। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা গ্ল' অইল। মাৰ্কেটত আপোনালোকে বহুত দামী দামী গ্ল' অইল পাব, যাৰ দাম 1000-1500 টকাৰ ভিতৰত হ'ব। অইলটো মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিছোঁ। কিমান দিনৰ পাছত এই অইলটো আমি ব্যৱহাৰ কৰিব পাৰিম, কেনেধৰণে কৰিম, গোটেইখিনি মই ভিডিঅ'টোত আপোনালোকক জনাম। আজি এবছৰে হ'ল মই বেছি ভিডিঅ' দিয়া নাই, মাজে মাজে ভিডিঅ' দিয়া হয়। মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই কিহতনো ইমান বেছি ব্যস্ত হৈ থাকোঁ, কি কৰি থাকোঁ, যাৰ বাবে মই ভিডিঅ'সমূহ কণ্টিনিউ কৰিব পৰা নাই। মই গোটেইখিনি শ্বেয়াৰ কৰিম আপোনালোকৰ লগত। চেনেলটোৰ জৰিয়তে কেৱল আপুনি ছাল আৰু চুলিৰ যত্ন নহয়, আপুনি জীৱনটোত যি যি কৰিব বিচাৰিছে এই সকলোখিনি, আমাৰ যি সপোন থাকে এই সপোনবোৰ আমি কিদৰে পূৰ কৰিব পাৰোঁ, ইয়াৰ বাবেও মই আপোনালোকৰ লগত কিছুমান টিপছ শ্বেয়াৰ কৰিম, যাৰ ওপৰত মই আজি কেইমাহমানৰ আগৰ পৰা কিছুমান কাম কৰি আছোঁ। মই গোটেইখিনি আপোনালোকক ভিডিঅ'টোত জনাম, চেষ্টা কৰিম ৰেগুলাৰ ভিডিঅ' দিবলৈ। কালিৰ ভিডিঅ'টো যিসকলে চাইছে আপোনালোকে জানে মই মাৰ ঘৰত আছোঁ, বতৰটো ঠাণ্ডা, গতিকে মই পকৰি বনাই লৈছোঁ আৰু লগতে গাখীৰ চাহ। গাখীৰ চাহ খোৱাটো ভাল অভ্যাস নহয়, মই নাখাওঁ বাৰু, কিন্তু কেতিয়াবা মন গ'লে খাওঁ। আজি মই গাখীৰ চাহ বনাইছোঁ আৰু লগতে আছে পকৰি। মা, দেউতা আৰু ভাইটি বজাৰ কৰিবলৈ ওলাই গৈছে, আজি মই ঘৰলৈ যামগৈ। সন্মানীজনীক দিছোঁ গাখীৰ, তাইৰ গোট পৰীক্ষা আছিলে, গোট পৰীক্ষাৰ পাছতে মই ঘৰলৈ আহিলোঁ। আজি দুদিন হ'ল থকা, আজি ঘৰলৈ যামগৈ। সন্মানীজনীয়ে খাই আছে আৰু এতিয়া মই বাহিৰত খাবলৈ যাম। মোৰ মাৰ ঘৰৰ আটাইতকৈ ভাল লগা ঠাই এইখিনি, ইয়াতে দেউতাই য়োগা কৰে আৰু ইয়াত বাহিৰখন দেখিছেনে ইমান ধুনীয়া, আগফালে গোটেই পথাৰ। কিন্তু বহি লওঁ আৰু বহি পেলাই আগফালে চাওঁ, চাংঘৰৰ নিচিনা আমাৰ ঘৰটো আগফালটো, খুব ভাল লাগে এইডোখৰত বহি। আৰু বাহিৰৰ ফালৰ পৰা বতাহ মাৰি থাকে, ইয়াতে মই চাহৰ জুতি ল'ম আৰু লগতে প্ৰাকৃতিক পৰিৱেশ উপভোগ কৰি। ফালে আহিছে মা, দেউতা আৰু ভাইটি পালেহিয়ে, যিহেতু যামগৈ। মাহঁতৰ মনটো বেয়া, বিশেষকৈ নাতিনীয়েকৰ কাৰণে বহুত হেঁপাহ, চবৰে থাকে বাৰু হেঁপাহ। আৰু এইফালে দেখিছেনে মমায়েকে কণমানীজনীক জোকাই আছে, এইটো খাবলৈ নিদিওঁ, সিটো খাবলৈ নিদিওঁ। ফ্ৰেণ্ডছ, আহি পেলাই ঘৰ পালোহি, ভিডিঅ' কৰা নহ'ল, ভাত পানী খাই মেলি আহিলোঁ। কণমানীজনী কাইলৈ স্কুল আছে, ৰাতিয়ে মই বেগটো এবাৰ চেক কৰিছোঁ, কিতাপ পত্ৰবোৰ ভৰাই দিছোঁ, নহ'লে দিগদাৰ হয়। তাইৰ বেগটো এবাৰ ভালকৈ চেক কৰি লৈছোঁ, গোটেইখিনি ভৰালো নাই। আগদিনাখনে কৰি নথলে ৰাতিপুৱা খুব দৌৰাদৌৰি হয়, যিহেতু 7:30 স্কুল, মিছাই গৈ আমাক আনিলেগৈ আৰু তাতে আমি ভাত পানী খাই মেলি আহিলোঁ। তাত ভিডিঅ' আৰু বেছি ৰেকৰ্ড কৰি থকা নহ'ল। আৰু এইফালে চাওক, এইখন সাংস্কৃতিক মহাসংগ্ৰামত মই যেতিয়া জাজৰ কাৰণে ছিলেকশ্যন হৈছিলোঁ তেতিয়া দিছিলে, আৰু এইখন মই ব্যৱহাৰ কৰোঁ মোৰ এতিয়া ডায়েৰী হিচাপে। বৰ ভাল লাগে, কিছুমান এনেকুৱা ধৰণৰ কাম নতুনকৈ কৰিবলৈ আৰম্ভ কৰিছোঁ, যাৰ বিষয়ে মই আহিবলগীয়া যিবোৰ ভিডিঅ' মই আপোনালোকক জনাম, আপোনালোকে মোৰ লগত জড়িত হৈ থাকিব। ল' অফ এট্ৰেকশ্যনৰ বিষয়ে আপোনালোকে শুনিছে নাই নাজানো, কিন্তু ইয়াৰ ওপৰত মই কিছুমান অধ্যয়ন কৰি আছোঁ আৰু নিজেই কিছুমান কাম কৰিবলৈ চেষ্টা কৰিছোঁ। সফল হওঁনে নহওঁ সেইটো নিজৰ বিশ্বাসৰ লগত কথা, বিশ্বাস কৰিলে প্ৰতিটো কামেই সঁচা হয় বুলি কয়। আৰু কিছুমান লিখিব লাগে, আপোনাৰ যিবোৰ সপোন আছে, আপুনি যিবোৰ বিচাৰে সেই সপোনবোৰ আমি লিখিব পাৰোঁ, ইয়াৰো কিছুমান পদ্ধতি আছে। যদি আপোনালোকে জানিব বিচাৰে মোক কমেণ্ট বক্সত কমেণ্ট কৰি ক'ব, আহিবলগা ভিডিঅ'সমূহত মই আপোনালোকক ইয়াৰ বিষয়েও জনাম। এইখিনি কাম সম্পূৰ্ণ কৰাৰ পাছতে এতিয়া মই ভালদৰে মোৰ কাজল, লিপষ্টিক ৰিমুভ কৰিম, ফেচ ৱাশ্ব কৰিম। ৰাতি যিমান দেৰি হ'লেও, ভাগৰ লাগিলেও আমি কিন্তু আমাৰ ভালদৰে মেকআপ ৰিমুভ কৰিব লাগে। যদি আমি ভালদৰে আমাৰ ছালখনৰ যত্ন নলওঁ, চাব লাহে লাহে আপোনাৰ ছালৰ সমস্যাসমূহে দেখা দিব পাৰে। গতিকে ৰাতি যিমান ভাগৰ লাগিলেও ভালদৰে আপোনালোকে স্কিনখন চাফা কৰি ল'ব। মই নাৰিকল তেল দি পেলাই এইদৰে মোৰ চকুত কাজল, লিপষ্টিক ভালদৰে মোহাৰি লৈছোঁ আৰু ইয়াৰ পাছতে মই ফেচ ৱাশ্ব কৰি দিম। হাই এভৰিওৱান, এতিয়া ৰাতিপুৱাৰ সময়, মই আনিছোঁ কণমানীজনীক স্কুললৈ আনিছোঁ। ৰাতিপুৱা 7:30 স্কুল হয়, ৰাতিপুৱা স্কুল হোৱাৰ পৰা বহুত অসুবিধা হৈছে, একো এটা খুৱাই আনিবও নোৱাৰি, নিজেও খাব নোৱাৰোঁ। মই ৰেগুলাৰ কণমানীজনীৰ লগত যাওঁ, যিহেতু স্কুল অকণমান দূৰত হয়, এখন স্কুল গাড়ী লৈ দিছোঁ, তথাপিও আহিব লগা হয়, আহোঁতে লৈ আহোঁ। লগতে সৰু হৈ আছে কাৰণে অনা নিয়াৰ আমি দায়িত্বটো নিজে কৰিলে ভাল হয়। স্কুলত থৈ মই আহোঁ, আমাৰ মাহঁতৰ ইয়াতে ফ্লেক্সৰ দোকান আছে, ইয়াত দেখিছে অনুৰাধা প্ৰেছ, মোৰ মাৰ নাম হয়, মাৰ নামেৰে ইয়াতে ফ্লেক্সৰ এখন দোকান, মানে ভাইটিৰ দোকান হয়। আৰু এইকণ সময় মই খুব ধুনীয়াকৈ ইয়াতে অতিবাহিত কৰোঁ, ইয়াতে মই শ্বাটাৰখন খুলি ৰুম সাৰি পুচি ধুনীয়াকৈ ইয়াতে বহি থাকোঁ, বা কিবাকিবি যদি কাম থাকে সেই কামখিনিও মই কৰিব পাৰোঁ। দেখিছেনে বৰষুণ দিছিলে ইয়াৰ আগতে, এতিয়া বতৰটো অলপ অলপ ঠাণ্ডা পৰিছে। কণমানীজনী স্কুল 11:45 শেষ হৈ যায় আৰু তাৰপিছতে আহোঁ, আহি যাওঁতে ইমান কাম বন কৰি যাবলৈ সময় নাথাকে, সেইবাবে আহি পেলাইহে গোটেই কামখিনি কৰা হয়। আৰু কাম বন কৰি মেলি আজৰি এতিয়া মই ভিডিঅ' শ্বুট কৰিম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম গ্ল' অইলটো। আপোনালোকে প্ৰত্যেকে ব্যৱহাৰ কৰিব, মই এতিয়া বনাম,
আৰু যিমানখিনি কাম বন আছিলে গোটেইখিনি কৰি মেলি আজৰি হৈ গা পা ধুই মেলি আহিছোঁ। আৰু আজি বতৰটো যদি আপোনালোকক দেখুৱাওঁ, বতৰটো বেছি গৰমো নহয় ঠাণ্ডাও নহয়, বাহিৰত বতাহ মাৰি আছে। আৰু এটা বস্তু আপোনালোকক দেখুৱাই লওঁ, বলকচোন। এফালে দেখিছেনে, এইটো হৈছে আজু ককাৰ ঘৰ আছিলে, একদম পুৰণা ঘৰ। এই ঘৰটোৰ মাজতে ষ্ট'ৰ ৰুম হৈ আছিলে। আৰু মই কি কৰিলোঁ আপোনালোকক দেখুৱাব বিচাৰিছোঁ, এখন মোৰ হাৰমনিয়াম, আৰু এয়া হৈছে স্বৰ্গম সংগীত বিদ্যালয়। মই আজি 5 বছৰে হ'ল, দেখিছেনে বাৰু, কৰোণা সময়তে আৰম্ভ কৰিছিলোঁ আৰু এতিয়া ভালে ভালে চলি আছে, 5 বছৰ হৈ গ'ল। আৰু ইয়াতে মই ক্লাছ কৰোঁ, ৰুমটো অলপ খেলিমেলিয়ে হৈ আছে। শনিবাৰ আৰু দেওবাৰে মই ক্লাছ কৰোঁ, কাইলৈ হৈছে শনিবাৰ, কাইলৈৰ পৰা ক্লাছ আৰম্ভ হ'ব, শনিবাৰে দেওবাৰে কৰোঁ। আৰু ইয়াতে মই যিমান পাৰোঁ ঠিক ঠাক কৰি আছোঁ, আৰু আশীৰ্বাদ কৰিব যদি ভগৱানে পিছত কৰে ইয়াতকৈ ডাঙৰ মই ৰুম বনাম ভাবি আছোঁ মনতে, আৰু কিমানখিনি সম্ভৱ হয় নাজানো। এইখন হৈছে মোৰ কীবোৰ্ড, বেছি ব্যৱহাৰ নহয় এইখন, ভৱিষ্যতলৈ হ'ব বুলি ভাবি থৈছোঁ মনতে। খুব হেঁপাহ আছে নতুন নতুন কাম কৰা, যদি সেইখিনি সপোন পূৰ হয় তেতিয়াই কীবোৰ্ডখন মোক লাগিব। গতিকে এটা এটা বস্তু যিমান পাৰোঁ মই ল'বলৈ চেষ্টা কৰিছোঁ। আৰু এইফালে চাওক, আপোনালোকৰ মৰম মই এইদৰে সাঁচি ৰাখিছোঁ। এইফালে অলপ ফটো ৰাখিছোঁ, এয়া হৈছে, আপোনালোকে মোৰ প্ৰফাইল দেখিছেই চাগে, নিয়ৰ দীপা ফেচবুক পেজতো আপোনালোকে যাব, আৰু গিনিজ বুকতো গৈছিলোঁ নহয় নাচিবলৈ, বিহু নাচিবলৈ। এইখন এইদৰে মই ৰাখিছোঁ, আৰু এইফালে দেখিছে বিভিন্ন অনুষ্ঠানৰ কিছুমান স্মৃতি এইদৰে সাঁচি ৰাখিছোঁ। আৰু এয়া মোৰ হাজবেণ্ড, কণমানিজনী, এইফালে ভণ্টি আছে, শাহুমা, আৰু এইফালে মা দেউতা। মই এনেকুৱা যিবোৰ ক্ৰীমৰ বটল থাকে, এই ক্ৰীমৰ বটলবোৰ ভালদৰে ধুই লওঁ। যেতিয়া ক্ৰীমটো শেষ হয় আপোনালোকে বটলবোৰ ভালদৰে ধুই ল'ব, যাতে আমি কিছুমান ৰেমেডি ইয়াতে ষ্ট'ৰ কৰি ৰাখিব পাৰোঁ। ক্ৰীম হওক বা আপুনি যিয়ে ডি আই ৱাই নকৰে আপুনি ষ্ট'ৰ কৰি ৰাখিব পাৰে। এতিয়া মই বনাম গ্ল' অইলটো। গ্ল' অইলটো বনাবৰ কাৰণে মই লৈছোঁ নাৰিকল তেল, আপোনালোকক কৈছোঁৱে মই নাৰিকল তেলেই আপোনালোকক বনাই দেখুৱাম। ইয়াত দেখিছেনে নাৰিকল তেল লৈছোঁ, আৰু ইয়াৰ পাছতে মই লৈছোঁ এচামুচ হালধি পাউডাৰ। এয়া ঘৰুৱা হালধি পাউডাৰ, যদি ঘৰুৱা হালধি পাউডাৰ নাই তেতিয়া আপুনি কচুৰী হালধি পাউডাৰো ব্যৱহাৰ কৰিব পাৰে। ইয়াৰ পাছত মই ব্যৱহাৰ কৰিম ভিটামিন চি। ভিটামিন চি বুলি ক'লে আমি নেমুৰ বাকলিত পাওঁ, কমলাৰ বাকলিত প্ৰচুৰ পৰিমাণে পাওঁ। যদি কমলাৰ বাকলি আছে কমলাৰ বাকলি ব্যৱহাৰ কৰিব, যদি নাই নেমুৰ বাকলি ব্যৱহাৰ কৰিব পাৰে। ইয়াতে মই সৰু সৰুকৈ নেমুৰ বাকলি কাটি থৈছিলোঁ। নেমুৰ বাকলিটো কাটোতে এটা কথা মন কৰিব, যাতে বাকলিটোৰ বগা অংশখিনি বেছিকৈ নাহে। নেমুৰ বাকলি ব্যৱহাৰ কৰিছোঁ। এতিয়া কিন্তু আপুনি গ্ল' অইলটো ব্যৱহাৰ কৰিব নোৱাৰে, এইদৰে 3 বা 4 দিনমানৰ কাৰণে আপোনালোকে ৰ'দাই থাকিব এই বটলটো, এইদৰে ষ্ট'ৰ কৰি ৰাখি পেলাই। আজি বনাইছোঁ, আজি মই ব্যৱহাৰৰ বাবে উপযোগী হোৱা নাই কাৰণে মই আজি নেদেখুৱাওঁ, কিন্তু মই নেক্সট যিটো ভিডিঅ' দেখুৱাম আপোনালোকক, মই এই গ্ল' অইলটো আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব পাৰে বিভিন্ন ধৰণৰ ৰেমেডিত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰিছোঁ আপোনালোকেও এই গ্ল' অইলটো বনাব। কেনেকুৱা পালে আজি ভিডিঅ'টো চাই কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি ভাল লাগিলে ভিডিঅ'টো লাইক কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব আপোনাৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজত। আৰু এটা নতুন ভিডিঅ' লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।